যিটো চকতে তোমাৰ নাম এনে পাগল প্ৰেমৰ কাষলৈ আহিবলৈ কলিতা লাগিব কলিতা। আৰু তুমি মোৰ আমন্ত্ৰণ ৰক্ষা কৰি প্ৰমাণ কৰি দিলা যে কলিতা হাতত তোমাৰো আছে। এটা ৰাতি কেৱল তোমাৰ আৰু মাজত মাজত কাৰো এণ্ট্ৰি নাই। এটা ৰাতিৰ কাৰণে মই কিমান কি কি বেয়া কাম কৰিব লগা হৈছে তুমি কি জানা? মাক এৰি থৈ আহিব লগা হৈছে, পুলিচৰ পিছাও কাঢ়ি আনিব লগা হৈছে, মোক পাগলৰ মই ভাল পাওঁ মৰণিং পছত। ভালে ভালে কৈছো, এই য'তে যেনেকৈ আছে তেনেকৈ থাকে। মই ভাল পালে কিন্তু মোৰ এই পিষ্টলটোৱে কাকো ভাল পাব নাজানো। হঠাৎ এদিন মই তোমাক দেখা পাব ভাল পাবলৈ মন কৰো, তোমাৰ ভাল পোৱাৰে নিজকে ভাল মানুহ কৰিবলৈ মন কৰো, ভাল মানুহ হ'ব খোজাটোৱে মোৰ পাপ হ'ল নেকি? সৰুৰে পৰা মৰম বিচাৰি বিচাৰি হাইৰাণ হৈ গৈছিল, তোমাৰ পৰা অলপ মৰম আশা কৰাটোৱে মোৰ অপৰাধ হ'ল নেকি? এই সৰুতে এটা সৰুতে এটা ভুল কৰিলো বুলিয়েই আজীৱন মই তাৰ আজীৱন মই তাৰ কাৰা ভুগি থাকিব লাগিব। এই বেয়া মানুহ ভাল মানুহ কৰা দায়িত্ব ল'বলৈ এই সমাজখনে কিয় ইমান সংকোচ কৰে, কিয় ইমান লাজ কৰে? তোমাৰ সেইকাৰণে মই ঠিক কৰিছো মোৰ বিশ্বাসটোত দুটা গুলি আছে, এটা মোৰ আৰু এটা তোমাৰ। মইতো মৰিমেই কিন্তু লগত লৈ যাম, সেইকাৰণে দাদা তোমাক এৰি যাবলৈ মোৰ বৰ কষ্ট হ'ব। সৰুৰে পৰা জীৱনটোত বহুত কষ্ট হৈছো, মৰাৰ সময়ত অন্তত মই কষ্ট বুজাৰ মাতা মই এটা বহুত কষ্ট পাব নহয় মাতা। আৰে মাতা, আৰে মাতা আহিব বুলি জানোৱে সেইকাৰণে দুৱাৰখন খোলা ৰাখিছিল। তোৰ এই পিষ্টলটো কিমান গুলি আছে মোৰ কিন্তু মাজতে যাবলৈ মই কপাল হাজিৰ কৰিছো কাৰণ মই মাজতে যাবলৈ আপোনাক মাৰিব খুজিলে কাৰ প্লাষ্টতে মাৰিব পাৰিলোহেঁতেন, ৰাহুলক মাৰিব খুজিলে আপোনাৰ ঘৰতে মাৰি থৈ আহিব পাৰিলোহেঁতেন। তাতে নামাৰিলে কিয়? কিয় কষ্ট দিছো? এই কিমান পৰীক্ষা কৰি চালো, পৰীক্ষা কৰি চালো, এই দুনিয়াত কোনোবা এজনে হলেও মোক ভাল পাব পাৰে নে নোৱাৰে, কোনোবা এজনে হলেও মোক মৰম দিব পাৰে নে নোৱাৰে? এনচাৰটো যদি ইয়েছ হ'লহেঁতেন হয়তো মই আৰু দুদিনমান জীয়াই থাকিলোহেঁতেন। কিন্তু এই নিজম ৰাতি হোটেলৰ কোঠাত মোক অকলে পায়ো, কোনেও যিহেতু মোক মৰম কৰিব নাজানে, কোনোবাকো মই ভয়হে খাই থাকিল। তাৰ মানেটো হ'ল এই দুনিয়াত মোৰ কোনো দৰকাৰ নাই, দৰকাৰ নাই যেতিয়া এই দুনিয়াত মই থাকি কি লাভ? নিজৰ এখন দুনিয়া বাছি ল'লে হ'ল, য'ত থাকিব কেৱল তৃষ্ণা আৰু নহ'লে চালনি কৰি যাম। এফিক লগত লৈ যোৱাৰ এখন সুযোগ তোমাৰ এৰি দিব নোৱাৰো, আপুনি মোক চুপ কৰক আৰু মই তৃষ্ণা আপোনাক নামাৰো আৰু এজন দেউতাক নামাৰো মই। আপুনি আপুনি বহুত ভাল দেউতা, সন্তানক ইমান মৰম কৰে,
নোৱাৰি খ্ৰীষ্টা, তোমাৰ দেউতাৰ বুকুখন সুদা কৰিব নোৱাৰি, বহুত কষ্ট পাব, বহুত কষ্ট। মোৰ যিমানটো বিশ্বাস, কিয় কেতিয়াও তোৰ ওচৰলৈ ঘূৰি নাহে আৰু আহিলেও তোক ৰখি নাপায়। অহা সপ্তাহতে তোক আৰু ৰাহুলক মই হাইদৰাবাদলৈ পঠোৱাৰ কথা ভাবিছো, গতিকে তই একো চিন্তা নকৰিবি, মই আৰু একো ভাবি নাথাকো। এতিয়া তই মাত্ৰ কইনা হ'বলৈ সাজিব, অহা সপ্তাহত তোৰ বিয়া।